আহি পালোঁ কাৰ্বিআংলঙৰ নতুন এটা জলপ্ৰপাত। নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল চাই থকাৰ বাবে ধন্যবাদ। মই অনুৰাগদত্ত। আজি এনেকুৱা এডোখৰ ঠাইত লৈ যাম জলপ্ৰপাত এটা দেখাবলৈ, আৰু আমাৰ লগত আছে নেত্ৰকমল শৰ্মা। নেত্ৰ, মই তোমাক লৈ লৈছোঁ। এয়া হ'ল নেত্ৰকমল শৰ্মা। হয়, আৰু মোৰ বন্ধু ভাইটি। আৰু আমি আজি কোনডোখৰ ঠাইলৈ যাম? আমি আজি যাম প্ৰাকৃতিক এটা মনোৰম পৰিৱেশ। তাৰাবাছাৰ পৰা 1.5 কিলোমিটাৰ সোমাই যাব লাগে, আৰু জলপ্ৰপাতটোৰ নাম হৈছে লাংহেৰাং। নতুনকৈ সৃষ্টি হৈছে নেকি? আগৰ পৰাই আছিলে, কিন্তু জনপ্ৰিয় হৈ উঠিছে এতিয়া, যিহেতু আমাৰ নিকটৱৰ্তী হয়, একদম তেনেই ওচৰত হয়। আৰু তাত কেনেকুৱা মানুহ সমাগম ভাল, আৰু পূৰা নিৰাপদস্থলী, আৰু বহুত পৰিষ্কাৰ, বহুত ডিচিপ্লিন। তাত ৱেটিং ছেট আছে, আৰু গোটেইখিনি মিলি বনভোজ খাব পৰা আছে, আৰু ফটো উঠাৰ কাৰণেও বহুত ভাল এটা পৰিৱেশ পোৱা যায়। আৰু এটা কথা সুধি লৈছোঁ তোমাক মই, দেখিবলৈ পোৱা গৈছে যে যিটো ৰাষ্ট্ৰীয় ঘাইপথ, 34 নং ৰাষ্ট্ৰীয় ঘাইপথ, তাৰ পৰা কিমান দূৰত্ব আছে বা কিমান দূৰত আছে? 34 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 1.5 কিলোমিটাৰ সোমাব লাগে, 1.5 কিলোমিটাৰ পাহাৰত যাব লাগে, আৰু ৰাস্তাও ভাল। কিবা অসুবিধা হ'ব নেকি? অসুবিধা একো নাই, পাৰ্কিঙৰ ব্যৱস্থা আছে, একদম নিৰাপদ স্থলী। যদিহে পৰিয়ালকেন্দ্ৰিক হিচাপে যদি বনভোজ খাবলৈ যায়, উৎকৃষ্ট মানদণ্ডৰ এটা পৰিৱেশৰ জেগা বুলি ক'ব পাৰি। ধুনীয়া ঠাই, ধুনীয়া। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভাল অভিজ্ঞতা এটা হৈ আছে। পাহাৰৰ মাজে মাজে প্ৰায় আমি আমাৰ যি যাত্ৰা ঠিকে আৰম্ভ কৰিছোঁ, আৰু খন্তেক সময়ৰ পাছত গৈ পেলাই পাম এই যি জলপ্ৰপাত লাংহেৰাং। এয়া আমি লাংহেৰাং গৈ আছোঁ। আমাৰ যাত্ৰা অবিৰত। আমি পালোহি, আৰু মোৰ লগত আছে দাদা দুজন আহিছে, নেত্ৰকমল আহিছে। খুব ধুনীয়া সুন্দৰ পৰিৱেশ। এয়া দেখাই লৈছোঁ পাৰ্কিং, ৱেটিং চিট আছে। খোৱা বোৱা খাদ্য বস্তু, এয়া দোকান, যিকোনো ধৰণৰ বস্তু খুৱাবলৈ পাব। এয়া আহি পালোঁ, আৰু এইটোৱে হৈ গ'ল জলপ্ৰপাত, আৰু নেত্ৰকমলে দেখুৱাইছে খুব সুন্দৰ পৰিৱেশ। আহি পালোঁ কাৰ্বিআংলঙৰ নতুন এটা জলপ্ৰপাত। মই সকলোকে অনুৰোধ জনাইছোঁ, কাৰ্বিআংলঙত যদি আহে এইখন জলপ্ৰপাতত নিশ্চয় আহিব, কাৰণ ইয়াত খুব ধুনীয়া পৰিৱেশ, খুব সুন্দৰ, খুব ভাল লাগিছে আহি পেলাই। আৰু এয়া সুন্দৰ পৰিৱেশ।
পানী কিমান আছে ইয়াত খুব ধুনীয়া আৰু জলপ্ৰপাত তলত উঠাই লৈছো জলপ্ৰপাতৰ ভিতৰত খুব সুন্দৰ অনুভৱ আৰু খুব ভাল লাগিছে ইয়াত আহি পেলাই খুব অপূৰ্ব অনুভৱ না মই বৰ্তমান আছোঁ কাৰ্বি আংলঙৰ লাংহেৰাং জলপ্ৰপাতত তাৰাবাছাৰ পৰা কিছু দূৰ নিলগত যে ৩৬ নং ৰাষ্ট্ৰীয় ঘাইপথ আছে ঘাইপথৰ পৰা তাৰাবাছা বুলি ঠাইডোখৰ তাৰ পৰা কিছু দূৰ নিলগতে আছে এই জলপ্ৰপাত আপোনালোকে যদি কাৰ্বি আংলঙলৈ আহে এই যি দৃশ্য এইটো মিছ নকৰিব মই অনুৰোধ জনাইছোঁ আহক কাৰ্বি আংলঙলৈ খুব সুন্দৰ পৰিৱেশ খুব ধুনীয়া জলপ্ৰপাত কাৰ্বি আংলঙত এটা নহয় আনকি বহুতো জলপ্ৰপাত আছে কাৰ্বি আংলঙত যদি আহে এইডোখৰলৈ খুব সুন্দৰ পৰিৱেশ খুব ভাল লাগিব আহি পেলাই এয়া লাংহেৰাং বুলি কয় তাৰাবাছাৰ পৰা কিছু দূৰ নিলগত মই পুনৰ কৈছোঁ কাৰ্বি আংলঙৰ তাৰাবাছাৰ পৰা কিছু দূৰ নিলগত আছে এই জলপ্ৰপাতটো খুব সুন্দৰ পৰিৱেশ অনুভৱ সুন্দৰ গা ধুই দিলোঁ মই আমি গা ধুই দিলোঁ মই গা ধুই দিলোঁ আৰু ইয়াৰ পৰা ওলাম আৰু এয়া গা পা ধুই দিলোঁ এতিয়া ওলাই যাওঁ ওলাই নাযাওঁ আৰু অলপমান আছে দেখাবলৈ এইখিনি দেখুৱাম ৩৬ নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কিছু দূৰ নিলগত আছে এই জলপ্ৰপাত খুব সুন্দৰ পৰিৱেশ আহক অনুৰোধ জনাইছোঁ আৰু যদি মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ আৰু এডোখৰ ঠাইলৈ গৈ আছোঁ খুব সুন্দৰ জলপ্ৰপাত আছে
ক'ব নিবন্ধা কি ক'ব কেনেকুৱা লাগিছে আহি হেপী বহুত হেপী ভাল লাগিছে অক্সিজেন ল'ব আহিছোঁ আজি বিশুদ্ধ অক্সিজেন কৰোণা মহামাৰীৰ বাবে অলপমান কি ক'ম এতিয়া মাস্কখনটো মই নিজে পিন্ধি থকা নাই পকেটতে আছে এখন গাড়ীত থৈ দিয়া এয়া উভতিছোঁ জলপ্ৰপাতৰ পৰা ফোন আছো দেই আমি যাবলৈ ওলাইছোঁ আৰু ৱাটাৰফল দেখুৱালোঁ আপোনালোকক খুব সুন্দৰ পৰিৱেশ ৰাতি হ'ল ৰাতি ইয়াত থকা বেছি ভাল নহ'ব তাৰ কাৰণে আমি ওলাই গৈছোঁ